নমস্কাৰ। আকাশবাণী গুৱাহাটীৰ পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো পুলক গগৈয়ে। এতিয়াৰ প্ৰধান বাতৰিসমূহ হৈছে, গুৱাহাটীত আজি উত্তৰ পূব পৰিষদৰ বৈঠক আৰম্ভ, উত্তৰ পূব পৰিষদৰ বৈঠকৰ উপৰিও কাইলৈ নেডাৰ বৈঠকত অংশগ্ৰহণৰ বাবে আজি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ গুৱাহাটী আগমন, চন্দ্ৰায়ন টুৰ অভিযান 95% সফল হোৱা বুলি ইছৰোৰ প্ৰকাশ, আৰক্ষী বাহিনীৰ আধুনিকীকৰণ প্ৰকল্প ক্ষীপ্ৰভাৱে সম্পন্ন কৰিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্দেশ আৰু ৰাজ্যজুৰি আজি ভাৰত ৰত্ন ডঃ ভূপেন হাজৰিকাৰ জয়ন্তী উদযাপন। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে উত্তৰ পূব পৰিষদ আৰু নেডাৰ বৈঠকত অংশগ্ৰহণৰ বাবে আজি দুদিনীয়া কাৰ্যসূচীৰে গুৱাহাটীলৈ আহিব। শ্ৰীশ্বাহ দুপৰীয়া প্ৰায় 11 বজাত বিমানেৰে আহি উপস্থিত হোৱাৰ কথা। কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে অসম প্ৰশাসনিক পদাধিকাৰী মহাবিদ্যালয় প্ৰাংগণত পৰিষদৰ 68তম বৈঠকত সভাপতিত্ব কৰিব। বৈঠকত ডনাৰ মন্ত্ৰী ডঃ জিতেন্দ্ৰ সিঙেও অংশগ্ৰহণ কৰিব। পৰিষদৰ বৈঠক আজিৰে পৰা দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব। বৈঠকে অঞ্চলটোৰ বিভিন্ন ৰাজ্য চৰকাৰৰ উন্নয়নী বিষয়সমূহলৈ আলোচনা কৰিব। বৈঠকত পৰিষদৰ অঞ্চলটোৰ ৰাজ্যপাল, মুখ্যমন্ত্ৰী আৰু আন সদস্যসকলেও ভাগ ল'ব। শ্ৰীশ্বাহে অঞ্চলটোৰ আইন শৃংখলাৰ পৰিস্থিতি আৰু উন্নয়নমূলক কাম কাজৰো পৰ্যালোচনা কৰিব। তেওঁ কাইলৈ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত নেডা অৰ্থাৎ উত্তৰ পূব গণতান্ত্ৰিক মৰ্চাৰ বৈঠকত ভাগ লৈ সন্ধিয়া নতুন দিল্লীলৈ উভতি যাব। ইছৰোৱে চন্দ্ৰায়ন টুৰ অভিযান 95% সফল হোৱা বুলি প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে বিজ্ঞানীসকলে প্ৰকাশ কৰা মতে চন্দ্ৰযানখনৰ অৰ্বিটৰে এতিয়াও সুস্থভাৱে চন্দ্ৰক প্ৰদৰ্শন কৰি আছে আৰু ইয়াৰ জৰিয়তে চন্দ্ৰৰ ভালেখিনি ছবি পাব পৰা হ'ব। লেণ্ডাৰ বিক্ৰম আৰু ৰভাৰ প্ৰজ্ঞানৰ বিফলতাই হতাশ কৰিবলগীয়া নাই বুলি ইছৰোৱে জনাইছে যে প্ৰজ্ঞান ৰভাৰৰ আয়ুস মাত্ৰ 14 দিন। কেন্দ্ৰীয় চৰকাৰৰ প্ৰধান বৈজ্ঞানিক উপদেষ্টা অধ্যাপক কে বিজয় ৰাঘৱনে টুইটাৰযোগে জনোৱা মতে অৰ্বিটাৰৰ আয়ুস এবছৰ বুলি কল্পনা কৰা হৈছিল যদিও অৰ্বিটাৰৰ কাম কাজৰ পৰা 7 বছৰ অৰ্বিটাৰ অক্ষুণ্ণ থাকিব বুলি আশা কৰা হৈছে। অৱতৰণৰ চূড়ান্ত মুহূৰ্তত বিক্ৰমৰ সৈতে যোগাযোগ বিচ্ছিন্ন হোৱাৰ উপৰিও আন তথ্যপাতিৰ বিষয়ে ইছৰোৱে যোৱা 22 জুলাইত চন্দ্ৰযান টু। কেন্দ্ৰীয় চৰকাৰে 1,00,00,000 কোটি টকা ব্যয়ত 2019-2020 চনৰ বিত্তীয় বৰ্ষৰ পৰা 2024-2025 বিত্তীয় বৰ্ষৰ ভিতৰত সম্পূৰ্ণ কৰিব পৰাকৈ ৰাষ্ট্ৰীয় আন্তঃগাঁথনি পাইপলাইনৰ ব্যৱস্থা কৰিবলৈ লৈছে। এই সম্পৰ্কীয় কৰ্মী বাহিনীৰ নেতৃত্ব কৰিব অৰ্থনৈতিক বিভাগৰ সচিবে। কৰ্মী বাহিনীয়ে আন্তঃগাঁথনিৰ বাৰ্ষিক ব্যয়ৰ লগতে ব্যয়ৰ উৎস সম্পৰ্কেও পৰামৰ্শ দিব। ৰাজ্যখনৰ বিভিন্ন স্থানত যোৱা ছমাহত সংঘটিত 2,359টা পথ দুৰ্ঘটনাত 928 জন লোকে প্ৰাণ হেৰুৱাইছে। যান বাহন শাখাৰ উপ আয়ুক্ত প্ৰশান্ত শইকীয়াই এই কথা প্ৰকাশ কৰিছে। তেওঁ পথ দুৰ্ঘটনাৰ হাৰ হ্ৰাস কৰাৰ বাবে যান বাহন আইন 2019 অধীনত নতুন নিয়মাৱলীৰ প্ৰয়োজন আছে বুলি উল্লেখ কৰিছে। উপভোক্তা আইন প্ৰতিৰক্ষা মঞ্চৰ সচিবে প্ৰকাশ কৰা মতে যোৱা কেইবছৰমানত সংঘটিত পথ দুৰ্ঘটনাত নিহত লোকৰ 50% 14-35 বছৰৰ ভিতৰৰ। আনহাতে পথ যোগাযোগ আৰু ঘাইপথ মন্ত্ৰালয়ে প্ৰকাশ কৰা পৰিসংখ্যা অনুসৰি দেশত সংঘটিত পথ দুৰ্ঘটনাত প্ৰতিবছৰে 1,50,000 লোকে প্ৰাণ হেৰুৱায়। তথ্য অনুসৰি ৰাষ্ট্ৰীয় ঘাইপথসমূহত যোৱা বছৰত সংঘটিত পথ দুৰ্ঘটনাত 2017 বৰ্ষত 53,100 জনৰ বিপৰীতে 54,046 জন লোকে প্ৰাণ হেৰুৱাইছে। এই আইনখনৰ সংশোধনৰ জৰিয়তে পথ দুৰ্ঘটনাৰ সংখ্যা হ্ৰাস কৰিব পৰা যাব বুলি আশা কৰা হৈছে। ৰাজ্য চৰকাৰে টিয়ক চাহ বাগিচাৰ চিকিৎসক ডাঃ দেবেন দত্তৰ মৃত্যুৰ ঘটনাৰ তদন্ত কৰিবলৈ এজনীয়া কমিটি গঠন কৰিছে। কমিটীয়ে এমাহৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিব লাগিব। ভাৰতীয় প্ৰশাসনীয় সেৱাৰ বিষয়া শ্ৰীয়াম জগন্নাথক এই তদন্তৰ দায়িত্ব দিয়া হৈছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজ্যখনৰ আৰক্ষী বাহিনীৰ আধুনিকীকৰণৰ প্ৰকল্পসমূহ ক্ষীপ্ৰভাৱে সম্পন্ন কৰিবলৈ আৰক্ষী সঞ্চালকক নিৰ্দেশ দিছে। দিছপুৰৰ জনতা ভৱনৰ মুখ্যমন্ত্ৰীৰ সভাকক্ষত কালি অসম আৰক্ষীৰ আধুনিকীকৰণৰ প্ৰকল্পসমূহ পৰ্যালোচনা কৰি মুখ্যমন্ত্ৰীয়ে এই সম্পৰ্কে আৰক্ষী সঞ্চালক প্ৰধানক প্ৰয়োজনীয় নিৰ্দেশ দিয়ে। মুখ্যমন্ত্ৰীয়ে কয় যে আৰক্ষী বাহিনীৰ দক্ষতা বৃদ্ধিৰ ক্ষেত্ৰত বিভাগটোৰ আধুনিকীকৰণ আৰু আন্তঃগাঁথনি উন্নয়নে বিশেষভাৱে সহায় কৰিব। শ্ৰীসোণোৱালে মৈত্ৰী আঁচনিৰ অধীনত ৰাজ্যখনত নিৰ্মাণ হৈ থকা আৰক্ষী থানাসমূহৰ কাম সোনকালে সম্পূৰ্ণ কৰা আৰু অত্যাধুনিক থানাসমূহৰ কাম কাজ নিয়াৰিকৈ সম্পন্ন কৰাৰ ওপৰতো গুৰুত্ব দিয়ে। প্ৰসংগক্ৰমে মুখ্যমন্ত্ৰীয়ে গুৱাহাটীত নিৰ্মীয়মান পুলিচ ট্ৰেঞ্জিট কেম্পৰ নিৰ্মাণৰ কাম ক্ষীপ্ৰভাৱে সম্পন্ন কৰিবলৈও নিৰ্দেশ দিয়ে। বৈঠকত মুখ্যমন্ত্ৰীয়ে আধুনিক ট্ৰেফিক ছিগনেল ছিষ্টেম, অসম একাডেমীৰ নিৰ্মাণ, ই চালান ব্যৱস্থা, আৰক্ষী স্মাৰক আৰু গাঁওৰক্ষী বাহিনীৰ সবলীকৰণ সম্পৰ্কে পৰ্যালোচনা কৰি প্ৰয়োজনীয় নিৰ্দেশ দিয়ে।
পৰ্যালোচনামূলক বৈঠকখনত মুখ্যমন্ত্ৰীৰ আইন উপদেষ্টা মুখ্য সচিবকে ধৰি কেইবাগৰাকীও জ্যেষ্ঠ বিষয়া উপস্থিত আছিল। আপোনালোকে আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। স্বনামধন্য সংগীত শিল্পী ভাৰতৰত্ন ডঃ ভূপেন হাজৰিকাৰ 93 সংখ্যক জয়ন্তী আজি সমগ্ৰ ৰাজ্যতে উদযাপন কৰা হৈছে। এই উপলক্ষে ৰাজ্য চৰকাৰৰ লগতে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিছে। ৰাজ্য চৰকাৰে গুৱাহাটীৰ জালুকবাৰীত থকা সুধাকণ্ঠগৰাকীৰ সমাধি ক্ষেত্ৰত দিনজোৰা বৰ্ণাঢ্য কাৰ্যসূচী গ্ৰহণ কৰিছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে পুৱা 9:30 বজাত ৰাজ্যৰ সাংস্কৃতিক সঞ্চালকালয়ে আয়োজন কৰা স্মৃতি তৰ্পণ অনুষ্ঠানত উপস্থিত থাকি শিল্পীগৰাকীৰ সমাধিত পুষ্পাঞ্জলি অৰ্পণ কৰিব। অনুষ্ঠানত সাংস্কৃতিক মন্ত্ৰী নৱকুমাৰ দলেৰ উপৰিও কেইবাগৰাকী ব্যক্তিয়ে অংশগ্ৰহণ কৰিব। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ভাৰতৰত্ন শিল্পীগৰাকীৰ জন্মদিন উপলক্ষে মানৱ প্ৰেমৰ আদৰ্শৰে মানুহৰ মাজত মিলনৰ হেতু গঢ়াৰ পণ লোৱাৰ বাবে সকলোকে আহান জনাইছে। সদৌ অসম ছাত্ৰ সন্থাই গুৱাহাটীৰ দীঘলীপুখুৰীৰ পাৰত উদ্দীপনা শীৰ্ষক সাংস্কৃতিক সন্ধিয়াৰ আয়োজন কৰিছে। অনুষ্ঠানত ৰাজ্যৰ মহাবিদ্যালয়সমূহৰ লগতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ শ্ৰেষ্ঠ সংগীত শিল্পীয়ে অংশগ্ৰহণ কৰিব। ইফালে ভূপেন হাজৰিকা সাংস্কৃতিক ন্যাস আৰু বিজনী মহাবিদ্যালয়ৰ যৌথ উদ্যোগত চিৰাং জিলাৰ বিজনী মহাবিদ্যালয়ত কালিৰে পৰা দুদিনীয়া কাৰ্যসূচীৰে শিল্পীগৰাকীৰ জয়ন্তী সমন্বয় দিৱস হিচাপে উদযাপন কৰিছে। জন্মদিনৰ লগত সংগতি ৰাখি আজি মহান শিল্পীগৰাকীৰ প্ৰতিচ্ছবিত পুষ্পাঞ্জলি অৰ্পণ কৰাৰ লগতে ভূপেন্দ্ৰ সংগীত প্ৰতিযোগিতা, আলোচনাচক্ৰ আদি অনুষ্ঠিত হ'ব। সন্ধিয়া অনুষ্ঠিত হ'বলগীয়া সাংস্কৃতিক কাৰ্যসূচীত অসমৰ চলচ্চিত্ৰ জগতৰ বিশিষ্ট অভিনেতা বিজয় শংকৰ দাসক মৰণোত্তৰভাৱে ভূপেন হাজৰিকা শীতৈষী বঁটা আনুষ্ঠানিকভাৱে প্ৰদান কৰা হ'ব বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে। ৰাজ্যৰ অন্যান্য প্ৰান্ততো শিল্পীগৰাকীৰ জয়ন্তী উদযাপন কৰাৰ বাতৰি আমালৈ আহি আছে। অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি প্ৰতিষ্ঠাতা সাহিত্যিক ডঃ নগেন শইকীয়াক সাহিত্য একাডেমীয়ে সাহিত্য অকাডেমী ফেলোশ্বিপ প্ৰদান কৰিছে। ডিব্ৰুগড়ৰ লাঞ্চান কানৈ প্ৰেক্ষাগৃহত একাডেমীয়ে সাহিত্যিকগৰাকীক এই সন্মান প্ৰদান কৰে। একাডেমীৰ অসমীয়া উপদেষ্টা পৰিষদৰ আহায়ক ডাঃ ধ্ৰুৱজ্যোতি বৰাৰ পৌৰহিত্যত অনুষ্ঠিত অনুষ্ঠানত কেইবাগৰাকীও বিশিষ্ট সাহিত্যিকে অংশগ্ৰহণ কৰে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ মুখ্য বাতৰিৰ এক চমু অৱলোকন ভাস্বতী চক্ৰৱৰ্তীৰ পৰা। চন্দ্ৰযান 2ৰ অভিযান আধৰুৱা হৈ ৰোৱাৰ বাতৰিক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কাকতসমূহে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। এই বাতৰিক নিয়মীয়া বাৰ্তা কাকতে জোনবাইৰ পদূলিত থমকিল দেশবাসীৰ সপোন, অসমীয়া খবৰ কাকতে জোনবাইৰ নঙলামুখত চন্দ্ৰযান 2 অৱতৰণৰ প্ৰাক্ষণত লেণ্ডাৰ বিক্ৰমৰে যোগাযোগ বিচ্ছিন্ন ইছৰোৰ, দৈনিক অগ্ৰদূত কাকতে অন্তিম ক্ষণত থমকিল চন্দ্ৰজয় আদি ভিন ভিন শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে। চন্দ্ৰযান 2ৰ ব্যৰ্থতাৰ বাবে আৱেগবিহ্বল হৈ পৰা ইছৰোৰ মুৰববী কে শিৱনক প্ৰধানমন্ত্ৰী মোদীয়ে সান্তনা দিয়াৰ বাতৰিকো কাকতসমূহে গুৰুত্ব সহকাৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। এই বাতৰিক দৈনিক অসম, দ্য চেণ্টিনেল, দ্য আছাম ট্ৰিবিউনৰ লগতে আন বহুকেইখন কাকতে মুখ্য বাতৰিত স্থান দিছে। সমগ্ৰ ৰাজ্যজুৰি বিভিন্ন কাৰ্যসূচীৰে ভাৰতৰত্ন ডঃ ভূপেন হাজৰিকাৰ 93 সংখ্যক জয়ন্তী উদযাপনৰ বাতৰিক আজিৰ কাকতসমূহে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। সাহিত্যিক সাংবাদিক ডঃ নগেন শইকীয়াক সাহিত্য অকাডেমী ফেলোশ্বিপ প্ৰদান কৰাৰ বাতৰিকো আজিৰ কাকতসমূহে মুখ্য বাতৰিত স্থান দিছে। উত্তৰ পূৰ্বাঞ্চল বিশেষকৈ মণিপুৰত বৰষুণৰ পৰিমাণ স্বাভাৱিকতকৈ 60% কম হোৱাৰ ফলত খৰাং সদৃশ পৰিস্থিতিৰ সৃষ্টি হোৱাৰ বাতৰিক দ্য চেণ্টিনেল কাকতখনে মুখ্য বাতৰি প্ৰকাশ কৰিছে। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰিৰ এক চমু অৱলোকন। পৰৱৰ্তী বাতৰি শুনক পুলক গগৈৰ পৰা। গুৱাহাটীত অনুষ্ঠিত 19 বছৰ অনুৰ্ধৰ চেলেঞ্জাৰ ট্ৰফী প্ৰতিযোগিতাত টীম ৰেড আৰু টীম ব্লু দলে জয়লাভ কৰিছে। মহানগৰীৰ বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত খেলত টীম ব্লু দলে টীম ৰেডক 3 উইকেটত পৰাজিত কৰে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। আজি গুৱাহাটীত উত্তৰ পূব পৰিষদৰ বৈঠক আৰম্ভ। উত্তৰ পূব পৰিষদৰ বৈঠকৰ উপৰিও কাইলৈ নেডাৰ বৈঠকত অংশগ্ৰহণৰ বাবে আজি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ গুৱাহাটী আগমন। চন্দ্ৰায়ন 2ৰ অভিযান 95% সফল হোৱা বুলি ইছৰোৰ প্ৰকাশ। আৰক্ষী বাহিনীৰ আধুনিকীকৰণ প্ৰকল্প ক্ষীপ্ৰভাৱে সম্পন্ন কৰিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্দেশ আৰু ৰাজ্যজুৰি আজি ভাৰতৰত্ন ডঃ ভূপেন হাজৰিকাৰ জয়ন্তী উদযাপন। আমাৰ আজিৰ পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।